নমস্কার বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো জি কে আসাম চ্যানেলটিলৈ। মোৰ নাম জান, ক্লাছ 12ত পঢ়ি আছো মই। আমাৰ ঘৰ গুৱাহাটী উজান বজাৰত। ঘৰত মা পাপা আৰু মইহে। আমাৰ গাঁও ঘৰতহে আছে পাপাহঁতৰ ককাই ভাই বেছিভাগ। মা পাপা দুয়োজনে চাকৰিয়াল, সেইকাৰণে ডাঙৰ ঘৰখন খালী হৈ থাকে বাবে এটা পাৰ্ট ভাড়াত দিছে। আজি ছমাহমানৰ পৰা ভাড়াত দিবৰ কাৰণে বহুত প্ৰব্লেম, কাৰণ বিশ্বাসী পৰিয়াল এটা হ'লে ভাল, কাৰণ ঘৰটো বেছিভাগ খালীয়ে থাকে আৰু মাহঁতে বিয়া নপতা ল'ৰা ছোৱালীক ভাড়াত নিদিয়ে। এনেকৈয়ে এদিন এটা সৰু পৰিয়াল ঘৰ ভাড়াত বিচাৰি আহিল। পাপাহঁতৰো পৰিয়ালটো পচন্দ হ'ল, ধেমাজি পৰিয়াল, আংকল আণ্টি আৰু ক্লাছ 2 মানৰ ল'ৰা এটা। আংকল প্ৰাইভেট কোম্পানী এটাত কৰে আৰু আণ্টি প্ৰাইভেট স্কুলত চাকৰি কৰে। আংকলৰ 35 বছৰমান আৰু আণ্টি 30 বছৰমানেই হ'ব চাগে। এতিয়া অলপ ঘৰখন ভাল লাগিবলৈ ধৰিলে, নহ'লে ডাঙৰ ঘৰখনত মই কলেজ নাথাকিলে দিনত প্ৰায় অকলেই থাকিব লাগে। তেতিয়া অন্ততঃ পোৱালিটোৰ আৰু আণ্টি স্কুলৰ পৰা অহাৰ পাছত তেওঁলোকৰ ৰুমত যাওঁ। লাহে লাহে পৰিয়ালটো আমাৰ ঘৰখনৰ লগত ঘনিষ্ঠ হৈ পৰিল। এদিনৰ কথা, মা পাপা অফিচ যোৱাৰ পাছত মই আণ্টিহঁতৰ ঘৰৰ দৰ্জা খোল খাই থকা দেখি মই আণ্টি আণ্টি বুলি মাতি ভিতৰলৈ সোমাই গ'লোঁ। কাকো নেদেখি বেডৰুম পালোঁগৈ। দেখিলোঁ আংকল অকলেহে আছে। মোক দেখি আংকলে ক'লে, অঁ আহা। অলপ সময় বহি কথা পাতিলোঁ তেওঁৰ লগত। আণ্টিহঁত স্কুল গ'ল, তেওঁহে অকল ঘৰত আছিল। মানে আংকলক আজিহে ওচৰৰ পৰা ভালকৈ কথা পাতিছোঁ অকলে। তেওঁ দেখিবলৈ বিৰাট হেণ্ডছম, গাত কোনো অতিৰিক্ত চৰ্বি নাই। বহল বুকুখনত সামান্য কোলা নোমখিনিয়ে তেওঁক বহুত ধুনীয়া লাগিছে। মই অহাৰ আগতে তেওঁ গা ধুই ওলাইছিলহে চাগে, কাৰণ তেওঁ খালী গাড়ী আছিল আৰু মূৰটো তিতি আছিল। হ'ব মই যাওঁ, গধূলি আহিম বুলি কৈ ওলাই গ'লোঁ। তেওঁ ঠিক আছে, আণ্টি আহিলে আহিবা বুলি ক'লে। আৰু এদিন তেনেকৈ দুপৰীয়া সময়ত তেওঁলোকৰ দৰ্জা খুলি থকা দেখি সোমাই গ'লোঁ। ঘৰৰ নিচিনাকৈয়ে অহা যোৱা কৰোঁ কাৰণে মই কাকো নমতাকৈয়ে সোমাই গ'লোঁ। বেডৰুমটো ওচৰত পাইহে মই কিবা শব্দ শুনিবলৈ পালোঁ। বেডৰুমৰ দৰ্জাখন অলপ খোল খাই আছিল, মই খুলিব গৈও ৰৈ গ'লোঁ। দৰ্জা ফাকটোৰে ভিতৰলৈ চাই মই ঘামি গ'লোঁ। বিছনাখনত আণ্টিক পেলাই লৈ আংকলে ওপৰত শুই চুটি আছে। ল'ৰাটো স্কুলত গ'ল কাৰণে দুইটা অকলে পাই খুব কৰি আছে। ক'বই নোৱাৰে যে ঘৰৰ দৰ্জা খোল খাই আছে। সম্ভৱ হম উফ আহ কৰি জোৰে জোৰে সিহঁতৰ চোদন চলি থাকিল। মই বেয়া ভিডিঅ'বিলাকহে চাই থাকোঁ। এনেকৈ লাইফ আগতে কাকো দেখা নাই আৰু নিজেও কৰি পোৱা নাই। বেলেগ এটা শিহৰণ মোৰ গাত অনুভৱ কৰিলোঁ। হাফ পেণ্টটো তলত পেণ্টিটো অলপ অলপ তিতি যোৱা যেন লাগিল, ক'ব নোৱাৰাকৈ। মই লৰালৰিকৈ ঘৰলৈ গুচি আহিলোঁ। পেণ্টিটো ফাক কৰি জুনিখন চালোঁ, মিহি মিহি পানী বিৰিঙি আছে। মই আংকুলৰ কাৰণেই চব হৈছে, কিবা এটা কৰিব লাগিব মই ভাবিলোঁ। আধা ঘণ্টামান পাছত বাহিৰলৈ ওলাই আণ্টিক দেখিলোঁ, তেওঁ ক'ৰবাত যাবলৈ লৈছে। অঁ তুমি আছা ঘৰতে, মোক দেখি ক'লে তেওঁ। মই অঁ আছোঁ, আপোনাৰ আজি স্কুল যোৱা দেৰি নি সুধিলোঁ। তেওঁ অঁ অলপ কাম আছিল, দেৰিকৈ ওলাইছোঁ, এতিয়া যাওঁ, মই গধূলি আহিবা বুলি কৈ তেওঁ ওলাই গ'ল। মনতে ভাবিলোঁ এনে কাম আছিল, তাইৰ
চুদন খাবলৈ দেৰিকৈ ওলাইছে মোৰ এতিয়াও জুনিখনত পিৰপিৰণি এটা উঠি আছিল মোৰ মনত এটা দুষ্ট বুদ্ধি খেলালে ঘৰখনত এতিয়া আংকল আৰু মইহে মই দেখোন তেওঁক অকণমান চুদাই ল'ব পাৰোঁ ভাবিয়ে মনটো কিবা কিবি ভাল লাগি গ'ল মই অলপ সময় কিবা এটা ভাবি ভিতৰত গৈ টাৱেল এখন লৈ আংকুলহঁতৰ ৰুমলৈ গ'লোঁ তেওঁলোকৰ ৰুমটো এতিয়াও যেন কিবা গোন্ধ এটা আছিল আংকুলক ক'লোঁ বাথৰুমটো ব্যৱহাৰ কৰিব পাৰোঁনে আমাৰ তাত পানী অহা নাই অঁ কৰা আকৌ তেওঁ ক'লে মই অলপ সময় গা ধুলোঁ কি কৰিম তাকে চিন্তা কৰি থাকিলোঁ এটা কাম কৰোঁ মই পিন্ধি অহা পেণ্টটোকে ইয়াত থৈ যাওঁ চাওঁচোন আংকলে মোৰ প্ৰতি ইণ্টাৰেষ্ট আছেনে নাই তেতিয়া গম পাম সেইটোকে কৰিলোঁ টাৱেলখন খুলি কোচা মাৰি লৈ ওলাই আহিলোঁ অহাৰ লগতে মুখতে দেখাকৈ মোৰ পিন্ধি থকা পেণ্টটো থৈ আহিলোঁ ঠিক 5 মিনিটমানৰ পাছত মই আকৌ তেওঁৰ ৰুমত গ'লোঁ এইবাৰ মনে মনে বেডৰুমটো দৰ্জা খোলাই আছিল আংকল নাছিল তেওঁ নিশ্চয় বাথৰুমত মই লাহেকৈ মনে মনে বাথৰুমৰ দৰ্জা ফাকেৰে জুমি চালোঁ আহ মজা লাগিল দেখি মোৰ মনটো ভাল লাগি গ'ল যিটো ভাবিছিলোঁ সেইটোৱে হোৱাৰ কাৰণে ওঠত মিচিকীয়া হাঁহি এটা ওলাই গ'ল মোৰ তেওঁ যথেষ্ট ডাঙৰ বাৰীডাল হাতৰ মুঠিত লৈ জোৰে জোৰে হাত মাৰি থাকিল মোৰ জুনি ৰস লগা পেণ্টটো তেওঁ চকু মুদি শুমি আছে মই আৰু 1 মিনিটমান ৰৈ ল'লোঁ আৰু ঘপককৈ দৰ্জাখন খুলি দিলোঁ তেওঁ উৎসৱ খাই উঠিল ময়ো উৎসৱ খোৱাৰ নিচিনাকৈ কৰি দেখুৱালোঁ তেওঁ সম্পূৰ্ণ নগ্ন তেতিয়া মোৰ আগত মই তেওঁৰ সমস্ত শৰীৰটো চাই ল'লোঁ হেঁপাহ পলুৱাই তেওঁ বুজি পালে মই পেণ্টটো নিবলৈ আহিছোঁ বুলি আৰু লাহেকৈ মোৰ ফালে পেণ্টটো আগবঢ়াই দি ক'লে আণ্টিৰ আগত নক'বা এইবোৰ তোমাৰ পেণ্টটো দেখি ৰ'ব নোৱাৰিলোঁ বহুত উঠিল মই ক'লোঁ নকওঁ বাৰু কাৰো আগত কিন্তু আপুনি পেণ্টটো লৈয়ে ইমান এক্সাইটেড এতিয়া আচল মানুহজনী পালে কি কৰিব ভাবিছোঁ আপোনাক এনেকৈ দেখি মোৰো বহুত কিবাকিবি লাগি গৈছে আংকল প্লিজ কিবা এটা কৰক এইবুলি কৈ মই তেওঁৰ ওচৰ চাপি গ'লোঁ তেওঁ কমি আহিছিল ভয় আৰু লাজত বাৰীডাল ঢিলা হৈ তলফালে ওলমি গ'ল তেওঁ মোক কৈ উঠিল কোনোবাই দেখিব জান যোৱাগৈ তুমি মই এইটো চান্স হেৰুৱাব নোৱাৰোঁ আজি মই ক'লোঁ আপুনি আৰু মইহে আছোঁ আৰুতো কোনো নাই গধূলিলৈকে কোনেও নেদেখে এনেকৈ কৈ মই তেওঁক গবা মাৰি ধৰিলোঁ তেওঁক আৰু ঠাণ্ডা হ'ব দিব নোৱাৰি যিমান পাৰি জোৰে ধৰি মোৰ এটা ভৰি দাঙি তেওঁ বাৰীডালত মোৰ জুনিখন ঘঁহাব চেষ্টা কৰিলোঁ তেওঁ মোক হাতেৰে সাৱটি ধৰিলে লাহেকৈ প্ৰথম স্পৰ্শ মতা মানুহৰ গোটেই হিৰিহিৰাই গ'ল মোৰ আমেজত তেওঁ উঠ দুটা চুপি দিলে ময়ো চকু মুদি সম্পূৰ্ণ চাপৰ্ট কৰি গ'লোঁ উফ তেওঁ গাৰ পৰা ওলোৱা পুৰুষৰ সুলভ গোন্ধটোৱে মোক পাগল কৰি পেলালে কাহিনীটো সম্পূৰ্ণকৈ জানিবলৈ আমাৰ নেক্সট পাৰ্টৰ বাবে অপেক্ষা কৰক ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব